প্ৰচণ্ড গৰম। গৰমৰ পৰা সাৰিবলৈ কি কি যে চেষ্টা, শীতল পানীয় পান কৰাৰ পিছতো জোৰ নপৰেগা। পুখুৰীৰ তলত ডুবি থাকিলেই যেন বাচি যায়। গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ এইজন যুৱক ঘণ্টা ঘণ্টা ধৰি সোমাই থাকিল পুখুৰীৰ পানী। গহপুৰৰ মাগনীত দেখা গ'ল এই দৃশ্য। অলপ আৰাম পাইছোঁ, কিন্তু পুখুৰীৰ পানীও গৰমেই হৈ গৈছে। মানে গৰমৰ হেৰিটো সহ্য কৰিব পৰা নাইকিয়া, অসহ্য হৈ গৈছে। অসহ্য হৈ পেলাই মূৰ ঘূৰণি হৈ গৈছে আৰু সেইকাৰণে আহি পেলাই ইয়াত অলপ শান্তি পাইছোঁ মই। গৰমৰ পৰা হাত সাৰিবলৈ পুখুৰীত পানীত খেলি সময় পাৰ কৰিছে এইসকল কিশোৰে। লগৰীয়াৰ সৈতে মিলি গ্ৰীষ্ম বন্ধৰ আনন্দ শৰৎমহীয়া উদযাপন কৰিলে এইসকল শিশু কিশোৰে। নোৱাৰি, বহুত গৰম, একদম মজা, ঠাণ্ডা লাগিছে। এতিয়া ৰাজ্যৰ আন সকলো প্ৰান্তৰ দৰে প্ৰচণ্ড গৰমে দহিছে গোসাঁইগাঁও অঞ্চল। 38 ডিগ্ৰী চেলচিয়াছ বহিব নোৱাৰি কাম কাছেৰি গছৰ তলত আশ্ৰয় ল'বলগীয়া হ'ল বহু লোকে। গোসাঁইগাঁৱৰ জয়মাত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত গছৰ তলত বহি জিৰণি লোৱা এইসকল লোকে গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ পান কৰিলে শীতল পানী, কুঁহিয়াৰৰ ৰস, তিয়ঁহ আদি। প্ৰচণ্ড গৰমৰ কাৰণে মই অলপ আহি ঠাণ্ডা পানী চানি খালোঁ আৰু। কালিতকৈ আজিহে গৰমটো বেছি অলপ দেখা কৰি আছে। এই গৰমত মই 3-4 জেগাত ৰখি ৰখি মই আহি আছোঁ। প্ৰচণ্ড গৰমৰ বাবে দিন মজুৰি কৰা শ্ৰমিকসকল কামলৈ যাব পৰা নাই। বৰষুণ নথকাত শালি ধানৰ খেতিত চিৰাল ফাট দিছে, ঘাঁহ গজিছে, ধান গছবোৰ মৰি যাবলৈ লৈছে। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। প্ৰচণ্ড গৰম। গৰমৰ পৰা সাৰিবলৈ কি কি যে চেষ্টা, শীতল পানীয় পান কৰাৰ পিছতো জোৰ নপৰেগা। পুখুৰীৰ তলত ডুবি থাকিলেই যেন বাচি যায়। গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ এইজন যুৱক ঘণ্টা ঘণ্টা ধৰি সোমাই থাকিল পুখুৰীৰ পানী। গহপুৰৰ মাগনীত দেখা গ'ল এই দৃশ্য। অলপ আৰাম পাইছোঁ, কিন্তু পুখুৰীৰ পানীও গৰমেই হৈ গৈছে। মানে গৰমৰ হেৰিটো সহ্য কৰিব পৰা নাইকিয়া, অসহ্য হৈ গৈছে। অসহ্য হৈ পেলাই মূৰ ঘূৰণি হৈ গৈছে আৰু সেইকাৰণে আহি পেলাই ইয়াত অলপ শান্তি পাইছোঁ মই। গৰমৰ পৰা হাত সাৰিবলৈ পুখুৰীত পানীত খেলি সময় পাৰ কৰিছে এইসকল কিশোৰে। লগৰীয়াৰ সৈতে মিলি গ্ৰীষ্ম বন্ধৰ আনন্দ শৰৎমহীয়া উদযাপন কৰিলে এইসকল শিশু কিশোৰে। নোৱাৰি, বহুত গৰম, একদম মজা, ঠাণ্ডা লাগিছে। এতিয়া ৰাজ্যৰ আন সকলো প্ৰান্তৰ দৰে প্ৰচণ্ড গৰমে দহিছে গোসাঁইগাঁও অঞ্চল। 38 ডিগ্ৰী চেলচিয়াছ বহিব নোৱাৰি কাম কাছেৰি গছৰ তলত আশ্ৰয় ল'বলগীয়া হ'ল বহু লোকে। গোসাঁইগাঁৱৰ জয়মাত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত গছৰ তলত বহি জিৰণি লোৱা এইসকল লোকে গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ পান কৰিলে শীতল পানী, কুঁহিয়াৰৰ ৰস, তিয়ঁহ আদি। প্ৰচণ্ড গৰমৰ কাৰণে মই অলপ আহি ঠাণ্ডা পানী চানি খালোঁ আৰু। কালিতকৈ আজিহে গৰমটো বেছি অলপ দেখা কৰি আছে। এই গৰমত মই 3-4 জেগাত ৰখি ৰখি মই আহি আছোঁ। প্ৰচণ্ড গৰমৰ বাবে দিন মজুৰি কৰা শ্ৰমিকসকল কামলৈ যাব পৰা নাই। বৰষুণ নথকাত শালি ধানৰ খেতিত চিৰাল ফাট দিছে, ঘাঁহ গজিছে, ধান গছবোৰ মৰি যাবলৈ লৈছে। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।